আমাৰ বেছি সংখ্যক মানুহৰে এটা ভ্ৰম আছে যে বিশেষকৈ গাঁও অঞ্চলত সায়েন্সৰ ষ্টুডেণ্টছ মানে ডক্টৰ বা ইঞ্জিনিয়াৰ হ'ব, কমাৰ্চৰ ষ্টুডেণ্টছ মানে বেংকৰ জব নহ'লে বিজনেছ কৰিব আৰু আৰ্টছৰ ষ্টুডেণ্টছ মানে টিচিং লাইন নহ'লে বেকাৰ হ'ব। মই ভাবোঁ যে তেনে কোনো কথা নহয়। নমস্কাৰ, মই দিগন্ত। আজি এই ভিডিঅ'টোত আমি 10ম শ্ৰেণী উত্তীৰ্ণ হোৱাৰ পিছত তোমালোকৰ ভৱিষ্যতে কেৰিয়াৰ সুৰক্ষিত কৰিবৰ বাবে এতিয়াতে কেনেদৰে সঠিক ষ্ট্ৰীমটো বাছনি কৰিব লাগে সেই বিষয়ে আলোচনা কৰিম। তোমালোকে 10ম শ্ৰেণীৰ পৰীক্ষাত উত্তীৰ্ণ হৈছা আৰু এতিয়া তোমালোকে আহি এটা তিনিআলিত উপস্থিত হৈছা য'ত তোমালোকৰ সন্মুখত পথ তিনিটা দিশত পৃথক হৈছে, সায়েন্স, আৰ্টছ আৰু কমাৰ্চ। এতিয়া তোমালোকে তিনিটা পৃথক পথৰ ভিতৰত এটা বাছনি কৰিব লাগিব। সেই বিষয়ে তোমালোকে ইমান নিশ্চিত নহয়, কিন্তু তথাপিও বাছনি কৰাটো প্ৰয়োজন। এই মুহূৰ্তত শিক্ষাৰ্থীসকল বিভ্ৰান্ত হোৱাটো অতি স্বাভাৱিক। তোমালোকৰ মনত আছেনে ক্লাছ 9ৰ দ্য ৰোড নট টেকেন কবিতাটো? একেই চিটুৱেশ্যন এতিয়া। এই সময়তো প্ৰতিজন শিক্ষাৰ্থীৰ বাবে অতি গুৰুত্বপূৰ্ণ বিষয়, কিয়নো এজন শিক্ষাৰ্থীয়ে তেওঁৰ ভৱিষ্যতৰ বিষয়ে সিদ্ধান্ত ল'ব লাগিব। এইটো এটা প্ৰশ্ন যি বহুতো শিক্ষাৰ্থীৰ সন্মুখত আহে, কোনটো ষ্ট্ৰীম বাছনি কৰিব বা কোনটো সঠিক হ'ব। ভাবিলেই কিবা বিশ্বযুদ্ধ যেন লাগেচোন। তোমালোকে নিশ্চয় ভাবি আছা যে 10ম শ্ৰেণীৰ পিছত এটা ষ্ট্ৰীম বাছনি কৰাটো কিয় ইমান গুৰুত্বপূৰ্ণ। হয়, এইটো এটা গুৰুত্বপূৰ্ণ বিষয়। 10ম শ্ৰেণীৰ পিছত সঠিক ষ্ট্ৰীম বাছনি কৰাটো আটাইতকৈ গুৰুত্বপূৰ্ণ পদক্ষেপ, কিয়নো এজন শিক্ষাৰ্থীৰ সম্পূৰ্ণ ভৱিষ্যত এই নিৰ্দিষ্ট সিদ্ধান্তৰ দ্বাৰা প্ৰভাৱিত হ'ব। কিয়নো এজন শিক্ষাৰ্থীয়ে বাছনি কৰা ষ্ট্ৰীমটোৱে তেওঁ এক পৰিমাণে ক্লাছ 11 আৰু ক্লাছ 12 সম্পূৰ্ণ কৰাৰ পিছত তেওঁ অনুসৰণ কৰিব লগা পেছাদাৰী পাঠ্যক্ৰমটো প্ৰভাৱিত কৰিব আৰু পেছাদাৰী পাঠ্যক্ৰমে তাৰ পৰিৱৰ্তে স্নাতক হোৱাৰ পিছত তেওঁৰ ভৱিষ্যতত নিৰ্মাণ কৰিব পৰা কেৰিয়াৰ নিৰ্ধাৰণ কৰিব। সাধাৰণতে শিক্ষাৰ্থীসকলে তেওঁলোকৰ পিতৃ মাতৃৰ পচন্দৰ এটা পাঠ্যক্ৰম বাছনি কৰে বা তেওঁলোকে তেওঁলোকৰ বেছিভাগ বন্ধুৱে লোৱা পাঠ্যক্ৰমৰ সৈতে যায়। এইটো ঘটে কাৰণ শিক্ষাৰ্থীসকলে 10ম শ্ৰেণীৰ পিছত এটা শাখা বা ষ্ট্ৰীম বাছনি কৰাৰ বিষয়ে অৱগত নহয়। গতিকে এই ভিডিঅ'টোত মই তোমালোকক তিনিটা দৰকাৰী কথা ক'ম, যিয়ে তোমালোকক সঠিক ষ্ট্ৰীম বাছনি কৰাত অলপ হ'লেও সহায় কৰিব। আৰু এই তিনিটা হ'ল: প্ৰতিটো শাখাৰ সৈতে অনুসৰণ কৰিব পৰা শীৰ্ষ চাহিদা থকা বৃত্তিবোৰ। 2 নম্বৰ, সঠিক ষ্ট্ৰীম বাছনি কৰাত আমাক সহায় কৰিবলৈ 7টা সৰল পদক্ষেপ। এইটো ভালদৰে চাব লাগিব। সঠিক ষ্ট্ৰীম বাছনি কৰাৰ ভুল কাৰণসমূহ। মই জানো তোমালোকৰ বয়সৰ বহুতে এই ভিডিঅ'টো চোৱাত মন নাই, কাৰণ তোমালোকৰ বয়স হোৱা নাই আৰু লগতে অভিজ্ঞতাও হোৱা নাই, কিন্তু এই কথাবোৰ বৰ দৰকাৰী। তোমালোকে নিজৰ জীৱনৰ লগত ধেমালি কৰাৰ আগত ভিডিঅ'টো শেষলৈ এবাৰ চাই লোৱা। আজি মই তোমালোকৰ বাবে কিছুমান এতিয়াৰ জনপ্ৰিয় আৰু চাহিদা থকা বৃত্তিবোৰৰ তালিকা একেলগে ৰাখিছোঁ। ইয়াত প্ৰতিটো বিজ্ঞান, বাণিজ্য আৰু কলাৰ পৰা কেইটামান চাহিদা থকা বৃত্তি আছে। সময়ৰ লগে লগে এইবোৰ সঘনাই সলনি হৈ থাকে। দৰাচলতে এইটো কোৱা নিৰাপদ হ'ব পাৰে যে আজিৰ পৰা প্ৰায় 10 বা 15 বছৰ ভিতৰত জনপ্ৰিয় কেৰিয়াৰবোৰ হয়তো নাথাকিব পাৰে। প্ৰতিটো শাখাৰ সৈতে অনুসৰণ কৰিব পৰা এতিয়াৰ শীৰ্ষ চাহিদা থকা বৃত্তিবোৰৰ তালিকাখন মই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংক দিছোঁ। তোমালোকে তাত গৈ চাবা আৰু তোমালোকে ভিডিঅ'টোৰ স্ক্ৰীনতো দেখি আছা। যদি এই বৃত্তিবোৰক লৈ ভিডিঅ' বনাব লাগে কমেণ্ট কৰি ক'বা। মই প্ৰতিটো বৃত্তিৰ সবিশেষ তথ্যৰ বিষয়ে আলোচনা কৰি পৃথক পৃথককৈ ভিডিঅ' বনাম। এতিয়া তোমালোকৰ সন্মুখত এখন তালিকা আছে, কিন্তু কোনটো তোমাৰ বাবে সৰ্বশ্ৰেষ্ঠ ইয়াৰ বিষয়ে নিশ্চিত নহয় আৰু আত্মবিশ্বাসীও নহয়। গতিকে সঠিক ষ্ট্ৰীম বাছনি কৰাত সহায় কৰিবলৈ মই 7টা সৰল পদক্ষেপৰ বিষয়ে আলোচনা কৰিম। তোমালোকে অকণমান মনোযোগেৰে শুনিবা। নম্বৰ 1, তোমাৰ দক্ষতা, শক্তি আৰু ব্যক্তিত্বৰ প্ৰতি মনোযোগ দিয়া। নম্বৰ 2, তুমি বাছনি কৰা ষ্ট্ৰীমৰ বাহিৰ আৰু ভিতৰ চৰা বুজি লোৱা। নম্বৰ 3, শৈক্ষিক পৰামৰ্শ ব্যৱহাৰ কৰা, অৰ্থাৎ তুমি কাউন্সিলিঙৰ সহায় লোৱা। নম্বৰ 4, তোমাৰ অভিৰুচি, আগ্ৰহৰ ক্ষেত্ৰৰ প্ৰতি মনোযোগ দিয়া। নম্বৰ 5, বাছনি কৰা ষ্ট্ৰীমৰ সৈতে সম্পৰ্কিত কেৰিয়াৰৰ সম্ভাৱনা, পৰিসৰ আৰু সম্ভাৱনাবোৰ জানি লোৱা। নম্বৰ 6, ৰিচাৰ্চ কৰা। তোমালোকে গুগল কৰিব পাৰা, ইউটিউব কৰিব পাৰা, আজিকালি বহুতো তথ্য পায়। ধৰি লোৱা তুমি এজন ডক্টৰ হ'ব বিচৰা, সেয়েহে তুমি ওচৰৰ মেডিকেললৈ যোৱা আৰু ডক্টৰজনৰ কামৰ পৰিৱেশৰ প্ৰতি মনোযোগ দিয়া। তেওঁৰ কাৰ্যসূচীও মন কৰিব পাৰা। যদি প্ৰয়োজন হয় তেওঁৰ লগত কথা হোৱা, তেতিয়া আৰু অধিক জানিব পাৰিবা। নম্বৰ 7, ইতিবাচক আৰু নেতিবাচক দিশ চোৱা। যেতিয়া তুমি 2টা বা 3টা বৃত্তিৰ মাজত বিভ্ৰান্ত হোৱা, তেতিয়া ইতিবাচক আৰু নেতিবাচক দিশৰ তালিকা বনাই তুলনা কৰি চোৱা। মৰমৰ ভাইটি ভণ্টিসকল, যদি তোমালোকে ভিডিঅ'টো ভাল পাইছা লাইক কৰিবা, বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা হোৱা নাই, তোমালোকে চেনেলটো ছাবস্ক্ৰাইবো কৰিব পাৰা। মই এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ আগলৈ বনাই থাকিম। এতিয়া আমি নেক্সট ষ্টেপলৈ আগবাঢ়ো। সঠিক ষ্ট্ৰীম বাছনি কৰাৰ ভুল কাৰণসমূহ।
এইটো অৱশ্যেই সঁচা যে আমাৰ সিদ্ধান্তবোৰ প্ৰভাৱিত কৰিবলৈ আমাৰ চাৰিওফালে একাধিক শক্তি আছে। সচেতনভাৱে বা অচেতনভাৱে আমি নেতিবাচক প্ৰভাৱৰ ওপৰত পৰিব পাৰোঁ, যি আমাৰ সঠিক ষ্ট্ৰীম বাছনি কৰাত প্ৰভাৱিত কৰিব পাৰে। সেয়েহে এই সিদ্ধান্তৰ বিষয়ে আমি সাৱধান হোৱা উচিত। মই ইয়াত তেনে 4টা প্ৰভাৱৰ কথা ক'ম। তোমালোকে মোৰ সৈতে সহমত হয় নে নহয় কমেণ্টত জনাবা দেই। নাম্বাৰ 1, ভাল নম্বৰ। মই মোৰ বৰ্ডত 80% পাইছোঁ, সেয়েহে মই নিশ্চিতভাৱে ছায়েন্স পঢ়িম। বা মই 70% পাইছোঁ, মই এতিয়া কমাৰ্চ পঢ়িব লাগিব। মই মাত্ৰ 60% পাইছোঁ, মই এতিয়া আৰ্টছ ল'ব লাগিব। মোৰ লাইফ শেষ। শুনা, তেনে কোনো কথা নহয়, সকলো ষ্ট্ৰীমেই সমান। কল্পনা কৰা যে তোমাৰ শ্ৰেণীৰ শীৰ্ষস্থানপ্ৰাপ্ত শিক্ষাৰ্থীজনে শাৰীৰিক শিক্ষা পৰীক্ষাটো সৰ্বাধিক নম্বৰ লাভ কৰিছে। নিশ্চিতভাৱে তেওঁ এজন ভাল খেলুৱৈ হিচাপে তেওঁৰ দক্ষতা নিশ্চিত নকৰে। একেদৰে শ্ৰেণীৰ এজন অতি ভাল ফুটবল খেলুৱৈ ইংৰাজী বিষয়ত ভাল নম্বৰ লাভ কৰিব পাৰে, কিন্তু কেৱল এই নম্বৰৰ সন্দৰ্ভত লেখক হোৱাৰ সিদ্ধান্ত ল'ব নোৱাৰে। নাম্বাৰ 2, বন্ধু, পৰিয়াল বা প্ৰতিষ্ঠানৰ প্ৰেৰণাদায়ক প্ৰভাৱ। হয়তো তোমাৰ পদাৰ্থ বিজ্ঞানৰ কাকতত 40% লাভ কৰিছা, কিন্তু তোমাৰ অভিযন্তাৰ পৰিয়ালে বিচাৰে যে তুমিও তেওঁলোকৰ পৰম্পৰা অব্যাহত ৰাখা। বা হয়তো তোমাৰ আটাইতকৈ ভাল বন্ধুজনে কমাৰ্চ লৈছে, কিন্তু তুমি আৰ্টছ ভাল পোৱা। কিছুমান ফেঞ্চি ধাৰণা, যেনে কিছুমান অনুষ্ঠান বা চলচ্চিত্ৰ বা বাতৰি সন্দৰ্ভত তোমাৰ ষ্ট্ৰীম বা পেছাৰ পচন্দ নেকি? মনত ৰাখিবা, চলচ্চিত্ৰ আৰু অনুষ্ঠানবোৰে সাধাৰণতে দৰ্শকক আকৰ্ষিত কৰিবলৈ তেওঁলোকৰ সমল অতিৰঞ্জিত আৰু নাটকীয় কৰে আৰু বাস্তৱতাৰ স্পষ্ট ছবি নিদিয়ে। যদিও কিছুমান চলচ্চিত্ৰ কেৰিয়াৰৰ অনুপ্ৰেৰণাৰ এক উৎকৃষ্ট উৎস, কিন্তু আমি আমাৰ সিদ্ধান্ত তৈয়াৰ কৰাৰ আগতে আমাৰ নিজৰ গৱেষণা কৰাটো অতিকৈ দৰকাৰ। নাম্বাৰ 4, ধন আৰু খ্যাতি। নিঃসন্দেহে ধনৰ যত্ন লোৱা উচিত, কিন্তু আমাৰ মুখ্য নিৰ্ণায়ক কাৰক হ'ব নালাগে। আশা কৰিছোঁ এই ভিডিঅ'টো চোৱাৰ পিছত তোমালোকে তোমালোকৰ পচন্দ আৰু সঠিক ষ্ট্ৰীম বাছনি কৰাত অলপ হ'লেও সহায় হ'ব। তোমালোকৰ সুভৱিষ্যত কামনা কৰিলোঁ। তোমালোকৰ সপোনবোৰ পূৰণ হওক। নেক্সট ভিডিঅ'ত লগ পাম। এই ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।